অজেয় বীৰ কবি শ্ৰী দীনবন্ধু শইকীয়া। হে অসম জননীৰ সুপুত্ৰ তুমি অজেয় বীৰ, সুনাম ৰাখিলা তুমি মৃত্যুঞ্জয় বীৰ লাচিত বৰফুকনৰ। ধন্য তুমি হে নৰোত্তম, মানৱতাৰ কৰ্ম তুমি দেখুৱালা মৰতত। বিশ্ব বিজয় বীৰ তোমাৰ দৰে নাই আৰু ইহ জগতত। শদিয়াৰ পৰা ধুবুৰীলৈ জাগ্ৰত প্ৰহৰীৰ দৰে সবাকো দিছা সংবিধান। দহৰ বাবে দেশৰ বাবে নিজৰ অমূল্য জীৱন সদায় কৰি আছা পণ। মৃত্যুৰ ভয় নেওচাদি বিজয় উল্লাসেৰে তুমি সবাকো দিছা অভয়দান। দিনক ৰাতি কৰি ৰাতিক দিন কৰি দি আছা সবাকো জ্ঞান। কৰোণাৰ লহ লহকৈ ওলাই থকা জীৱাডালক কিয় বাৰু ভয় কৰা নাই। নিজৰ জীৱনকো তুচ্ছতকৈ তুচ্ছ জ্ঞান কৰি হেংদাং লৈ ফুৰিছা ওলাই। দুৰ্গত দুৰ্ভগীয়া অসহায়সকলৰ প্ৰতি আছে তোমাৰ সহানুভূতি। সেই সকলৰ আশীৰ্বাদে ৰক্ষা কৰিব তোমাক নঘটে বিসংগতি। আগুৱাই গৈ থাকা হে মহান বীৰ, কাহানিও নহবা স্থবিৰ। ঈশ্বৰক কৰিছোঁ প্ৰাৰ্থনা, দিছোঁ মই আশীৰ্বাদ, কদাপি নহবা অস্থিৰ। হে অজেয় বীৰ, তুমি অসম মাতৃৰ দুঃসাহসী মহাবীৰ। বংশ তুমি বীৰ লাচিতৰ, পাণ্ডৱৰ যুধিষ্ঠিৰ। লাচিত বৰফুকনে যুদ্ধ কৰিছিল প্ৰত্যক্ষ শত্ৰুৰ লগত। তুমি প্ৰতিহত কৰিবলৈ ওলাইছা অদৃশ্য শত্ৰুক, এই কথা ৰাখিবা মনত। চৌদিশে কৰোণাৰ আতংকৰ মাজতো তুমি উচৰ্গিছা নিজৰ জীৱন। জ্বৰৰ গাৰে লাচিতে ৰণত নামিছিল, এয়া তাৰেই নিদৰ্শন। ধন্য ধন্য তুমি, ধন্য তোমাৰ মহানুভৱ, বিশ্বত ৰাখিলা সুনাম। হে অজেয় বীৰ, তোমালৈ মোৰ সশ্ৰদ্ধ প্ৰণাম।